মহানগৰীত সংঘটিত হৈছে এক চাঞ্চল্যকৰ কাণ্ড। মহানগৰী হেঙৰাবাৰী স্থিত লেচু বাগানৰ এটা বিশেষ ঘৰৰ পৰা 19 তাৰিখে চুৰে লুটি লৈ গৈছিল দুটা মোবাইলৰ লগতে বিভিন্ন সা সামগ্ৰী। কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল যে চুৰে লুটি লৈ যোৱা মোবাইলত থকা কিছু কণ্টেক্ট লিষ্টৰ যুৱতী মহিলালৈ অশ্লীল তথা হত্যাৰ ভাবুকিৰে কৰিছে ফোন মেছেজ। মহানগৰীত ভয়ংকৰ কাণ্ড, চুৰে গৃহস্থক দিলে হত্যাৰ ভাবুকি, দাবী কৰিছে 50,000 টকা। প্ৰথমে দেখুৱাই লৈছোঁ মহানগৰী হেঙেৰাবাৰীৰ লিচু বাগানৰ এই বিশেষ ঘৰটো। এই ঘৰটোৰ গৰাকী ৰাকেশ তালুকদাৰ। এই ঘৰটোতে 19 আগষ্টত বৃহস্পতিবাৰে সংঘটিত হৈছিল চুৰিকাণ্ড। চুৰে লুটি নিছিল মোবাইল, লেপটপ, টকাৰ লগতে অন্যান্য সা সামগ্ৰী। ঘটনাটো 19 তাৰিখ আবেলি 6টা বজাত হৈছে। কোনোবা অচিনাক্ত মানে কোনোবা এজন মানুহে মানে দৰ্জা দি সোমাই পেলাই মোৰ ইয়াতে ৰুমত যি আছে, মোৰ লেপটপ এটা আছিলে, মোবাইল ফোন দুটা আছিলে, মোৰ পাৰ্চটো আছিলে, মানে লৈ পেলাই গম নোপোৱাকৈ লৈ পেলাই আপোনাৰ গুচি গ'ল। কিন্তু ইমানৰ পিছতো থমকি ৰোৱা নাছিল চোৰৰ মৰ্ষা। ইয়াৰ পিছত চোৰে কৰা কাণ্ডৰ কথা শুনি আপুনিও হৈ পৰিব আচৰিত। কিন্তু গৃহস্থৰ মোবাইলত থকা যুৱতী মহিলাৰ ফোন নম্বৰত বিভিন্ন অশ্লীল কথাৰে চোৰে কৰিলে কল মেছেজ, লগতে গৃহস্থকো চুৰি কৰা সামগ্ৰীখিনি ঘূৰাই দিয়াৰ বাবদ বিচাৰিলে 50,000 টকা। ফোনকেইটা নিলে আবেলি, তাৰপিছত মই ৰাতি 11:30 বজাত সেইদিনাখন মানে মই ফোন কৰিছিলোঁ। মোৰ যিটো মিছেছৰ নাম্বাৰ, সেই মিছেছৰ নাম্বাৰটো মই ফোন কৰিছিলোঁ। মোৰ নাম্বাৰটোত মানে ছুইচ অফ হৈ আছে এইটো। চ' মিছেছৰ নাম্বাৰটোত ফোন কৰোঁতে ফোন উঠালে। ফোন উঠাওঁতে মই ক'লোঁ যে বস্তুখিনি দি যাব, ক'লোঁ আৰু ঘৰত ভদ্ৰভাৱে কৈছোঁ মই। তাৰপিছত তেতিয়া তেওঁ ক'লে বস্তুখিনি দিম, কিন্তু বস্তুখিনিৰ বিনিময়ত মোক 50,000 টকা লাগিব, আৰু মই 50,000 টকা যদি দিয়া তেতিয়াহ'লে বস্তুখিনি মই ঘূৰাই দিম, আৰু এইটো কেছত যদি পুলিচক ইনভল্ভ কৰা তেতিয়াহ'লে গুলিয়াই মৰা হ'ব, তেনেকৈও ক'লে। আৰু আপোনাৰ ফোনটো খোলা থকা বুলি মই ক'লোৱে, আৰু সেইদিনাখন ৰাতি আপোনাৰ মোৰ মিছেছৰ কণ্টেক্ট লিষ্টত যিমান ফোন নম্বৰ আছে, মেক্সিমাম ফোন নম্বৰত আপোনাৰ লেডিজ ফোন নম্বৰবিলাকত বেছিকৈ ফোন কৰিছে, ফোন কৰি অশ্লীল কথা কৈছে, গালি গালাজ পাৰিছে। সমগ্ৰ ঘটনাক লৈ এই পৰিয়ালটোৱে কাষ চাপিছিল দিছপুৰ থানাৰ। কিন্তু দিছপুৰ আৰক্ষী থানাই ঘটনা সন্দৰ্ভত এই পৰ্যন্ত কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন হৈছে, যাৰ বাবে পৰিয়ালটোৱে সময় পাৰ কৰিছে ভয় শংকাৰ মাজত। ভিডিঅ' জাৰ্নেলিষ্ট অপূৰ্ব শৰ্মাৰ সৈতে প্ৰবল প্ৰতিম ডেকা, দ্য নিউজ প্লাছ।